গুৱাহাটী মহানগৰীত চুৰি যিটো ঘটনা সেই ঘটনাটো বহু বছৰৰ পৰা হৈ আছে আৰু এতিয়াও চলি আছে আৰু সেইটো আমাৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান চোৰে বিভিন্ন ৰূপ লৈ ইয়াত আহে আমি এনেকুৱা বহুতো চুৰী কাৰ্যত জড়িত লোকক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছোঁ যোৱা দুই বছৰৰ যদি মই ফিগাৰ চাওঁ তেতিয়া মই দেখিম যে কোনো এটা পাৰ্টিকুলাৰ কেটেগৰীত আমি বিভক্ত কৰিব নোৱাৰোঁ এই চুৰী কাৰ্যত জড়িত ব্যক্তিসকলক বিভিন্ন কেটেগৰী হ'ব পাৰে কোনোবা গুৱাহাটীৰ লোকেল বাসিন্দা কোনোবা গুৱাহাটীৰ আশে পাশে থকা জিলাখনৰ পৰা অহা লোক তেওঁলোকে সন্ধিয়া সময়ত গুৱাহাটীলৈ আহি চুৰি কাৰ্য সংঘটিত কৰি ৰাতি মানে ৰাতিপুৱা বেলা ঘূৰি যায়গৈ কোনোবাই ইয়াত দিন হাজিৰা কৰি দিনত থাকে ৰাতি তেওঁলোকে এনেকুৱা চুৰি বা ডকাইতি কাণ্ডত লিপ্ত হয় কোনোবা ৰেপিড' ড্ৰাইভাৰ আমি এনেকুৱা কেছো পাইছোঁ যে দিনত তেওঁলোকে ৰেপিড' ড্ৰাইভাৰ হিচাপে কাম কৰে ৰাতিও ৰেপিড' ড্ৰাইভাৰ হিচাপে কাম কৰে তাৰ মাজতে গৈ কাৰোবাৰ চেইন টানি লৈ যায় বা কাৰোবাৰ মোবাইল টানি লৈ যায় বা কাৰোবাৰ ঘৰত গৈ চুৰি কাৰ্য কৰে আৰু এক পৰ্যায়ৰ ব্যক্তি আছে যে তেওঁলোকে এই ডেলিভাৰী বয় হিচাপে কাম কৰে ছুইগী বা জমেট' এনেকুৱা ধৰণৰ এজেঞ্চিত তেওঁলোকে স্কুটি চলায় সেই স্কুটী চলাই ডেলিভাৰী বয় হিচাপে কাম কৰে আৰু লগতে এনেকুৱা ধৰণৰ অপৰাধমূলক কাৰ্যত লিপ্ত হয় যাৰ প্ৰমাণ আমি যোৱা দুদিনত পাইছোঁ আগতেও আমি ধৰিছোঁ এনেকুৱা ডেলিভাৰী বয় হিচাপে কাম কৰা ব্যক্তিক এনেকুৱা ঘটনাত লিপ্ত হোৱাৰ কাৰণে ৰিচেণ্টলি যিটো আমাৰ পূবখৰণীয়াত মোবাইল স্নেচিং হ'ল আৰু ৰাজগড় ৰোডত যিটো অলপতে এগৰাকী মহিলাৰ ডিঙিৰ চেইন টানি লৈ গ'ল আৰু চাকুত দেখুৱাই পেলাই কাণৰ ফুলি লৈ গ'ল সেই ব্যক্তিজনক যেতিয়া আমি ধৰিলোঁ আৰু পূবসৰণীয়া ঘটনাটোৰ লগত জড়িত থকা ব্যক্তিজনক ধৰাৰ পিছত দেখা গ'ল যে দুয়োজনে ছুইগী ডেলিভাৰী বয় তেওঁলোকে চুইগী ডেলিভাৰী বয় হিচাপে কাম কৰে লগত চাকু ৰাখে চাকু ৰাখি এনেকুৱা অকলশৰীয়া কোনোবা মহিলা পালে চাকু দেখুৱাই গহনা বা মোবাইল টানি লৈ গুচি যায় আৰু এটা উদ্বেগজনক ঘটনা যে এই দুয়োজন যে ল'ৰা ধৰিলো দুয়োজনী ড্ৰাগ এডিক্ট এতিয়া ইয়াত প্ৰশ্নটো আহিছে যে জমেট' বা ছুইগিত এনেকুৱা ধৰণৰ যিখিনি লৰাক সংস্থাপন দিয়া আছে আমি জমেট' বা ছুইগিৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰ লগতো এই বিষয়টো আমি আলোচনা কৰিম তেওঁলোকৰ লগতো আমি এইটো বিষয়ত আলোচনাত মিলিত হ'ম যে কেনেকৈ সমস্যাটো নোহোৱা কৰা যায় এইটো বৰ উদ্বেগজনক ঘটনা গুৱাহাটী মহানগৰীত আহ চুৰী যিটো ঘটনা সেই ঘটনাটো বহু বছৰৰ পৰা হৈ আছে আৰু এতিয়াও চলি আছে আৰু সেইটো আমাৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান চোৰে বিভিন্ন ৰূপ লৈ ইয়াত আহে আহ আমি এনেকুৱা বহুতো চুৰি কাৰ্যত জড়িত লোকক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছো যোৱা দুই বছৰৰ যদি মই ফিগাৰ চাওঁ তেতিয়া মই দেখিম যে কোনো এটা পাৰ্টিকুলাৰ কেটেগৰীত আমি বিভক্ত কৰিব নোৱাৰো এই চুৰি কাৰ্যত জড়িত ব্যক্তিসকলক বিভিন্ন কেটেগৰী হ'ব পাৰে কোনোবা গুৱাহাটীৰ লোকেল বাসিন্দা কোনোবা গুৱাহাটীৰ আশে পাশে থকা জিলাখনৰ পৰা অহা লোক তেওঁলোকে সন্ধিয়া সময়ত গুৱাহাটীলৈ আহি চুৰি কাৰ্য সংঘটিত কৰি ৰাতি মানে ৰাতিপুৱা বেলা ঘূৰি যায়গৈ কোনোবাই ইয়াত দিন হাজিৰা কৰি দিনত থাকে ৰাতি তেওঁলোকে এনেকুৱা চুৰি বা ডকাইতি কাণ্ডত লিপ্ত হয় কোনোবা ৰেপিড' ড্ৰাইভাৰ আমি এনেকুৱা কেছো পাইছোঁ যে দিনত তেওঁলোকে ৰেপিড' ড্ৰাইভাৰ হিচাপে কাম কৰে ৰাতিও ৰেপিড' ড্ৰাইভাৰ হিচাপে কাম কৰে তাৰ মাজতে গৈ কাৰোবাৰ চেইন টানি লৈ যায় বা কাৰোবাৰ মোবাইল দানি লৈ যায় বা কাৰোবাৰ ঘৰত গৈ চুৰি কাৰ্য কৰে আৰু এক পৰ্যায়ৰ ব্যক্তি আছে যে তেওঁলোকে এই ডেলিভাৰী বয় হিচাপে কাম কৰে ছুইগী বা জমেটো এনেকুৱা ধৰণৰ এজেঞ্চিত তেওঁলোকে স্কুটি চলায় সেই স্কুটী চলাই ডেলিভাৰী বয় হিচাপে কাম কৰে আৰু লগতে এনেকুৱা ধৰণৰ অপৰাধমূলক কাৰ্যত লিপ্ত হয় যাৰ প্ৰমাণ আমি যোৱা দুদিনত পাইছোঁ আগতেও আমি ধৰিছোঁ এনেকুৱা ডেলিভাৰী বয় হিচাপে কাম কৰা ব্যক্তিক এনেকুৱা ঘটনাত লিপ্ত হোৱাৰ কাৰণে ৰিচেণ্টলি যিটো আমাৰ পূবখৰণীয়াত মোবাইল স্নেচিং হ'ল আৰু ৰাজগড় ৰোডত যিটো অলপতে এগৰাকী মহিলাৰ ডিঙিৰ চেইন টানি লৈ গ'ল আৰু চাকুত দেখুৱাই পেলাই কাণৰ ফুলি লৈ গ'ল সেই ব্যক্তিজনক যেতিয়া আমি ধৰিলোঁ আৰু পূব শৰণীয়া ঘটনাটোৰ লগত জড়িত থকা ব্যক্তিজনক ধৰাৰ পিছত দেখা গ'ল যে দুয়োজনেই ছুইগী ডেলিভাৰী বয় তেওঁলোকে ছুইগী ডেলিভাৰী বয় হিচাপে কাম কৰে লগত চাকু ৰাখে চাকু ৰাখি এনেকুৱা অকলশৰীয়া কোনোবা মহিলা পালে চাকু দেখুৱাই গহনা বা মোবাইল টানি লৈ গুচি যায় আৰু এটা উদ্বেগজনক ঘটনা যে এই দুয়োজন যে ল'ৰা ধৰিলো দুয়োজনী ড্ৰাগ এডিক্ট এতিয়া ইয়াত প্ৰশ্নটো আহিছে যে জমেট' বা ছুইগিত এনেকুৱা ধৰণৰ যিখিনি লৰা সংস্থাপন দিয়া আছে আমি জমেট' বা চুইগীৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰ লগতো এই বিষয়টো আমি আলোচনা কৰিম তেওঁলোকৰ লগতো আমি এইটো বিষয়ত আলোচনাত মিলিত হ'ম যে কেনেকে সমস্যাটো নোহোৱা কৰা যায় আহ এইটো বৰ উদ্বেগজনক ঘটনা